দেশবাসীলৈ দিবলৈ লৈছো বিগ ব্ৰেকিং নিউজ। চৰকাৰৰ ডাঙৰ ঘোষণা, অসমত নতুনকৈ প্ৰকাশ হ'ল আৱাস প্লাছ ঘৰৰ বাজেট। যিসকল মানুহৰ নাম আৱাস প্লাছ ঘৰৰ লিষ্টত আছে সেইসকল মানুহৰ কাৰণে নতুনকৈ প্ৰকাশ কৰিলে বাজেট। এই বাজেট অনুসৰি আৱাস প্লাছ ঘৰত নাম থকা মানুহসকলে কিমান টকা বেংক একাউণ্টত লাভ কৰিব আৰু কিমান টকা চৰকাৰে বৃদ্ধি কৰিলে এই বিষয়ে যদি বিস্তাৰিত জানিব বিচাৰে তেন্তে ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি ষ্টেপ বাই ষ্টেপ চাই লওঁ যে যিসকল মানুহৰ নাম আৱাস প্লাছ ঘৰৰ লিষ্টত আছে সেইসকল মানুহে চৰকাৰৰ পৰা কিমান টকা লাভ কৰিব নিজৰ নিজৰ বেংক একাউণ্টত। তো আপোনালোকৰ নাম যদি আৱাস প্লাছ ঘৰৰ লিষ্টত আছে তেন্তে আপুনিও ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। চৰকাৰে কিন্তু চৰকাৰী ঘৰৰ কাৰণে এনেকুৱা এখন ডিজাইন প্ৰকাশ কৰিছে আপোনালোকে, কিন্তু এতিয়াৰ পৰা আপোনালোকে এনেকুৱা ডিজাইনত নিজৰ নিজৰ নামত থকা চৰকাৰী ঘৰখন বনাব লাগিব। এই ডিজাইন মতে কিমানখন ডোৰ হ'ব, কিমানখন উইণ্ড' হ'ব, কিমানখন ৰুম হ'ব আৰু খুঁটা কেনেকৈ পুতিব লাগিব এই বিষয়ত আৰু এটা ভিডিঅ' বনাই আপোনালোকক বিস্তাৰিত জনাই দিম। তো এইটো ভিডিঅ'ত আপোনালোকক প্ৰথমে দেখুৱাই লওঁ যে চৰকাৰে কি কি বস্তু কিনিব দিব। তো আপোনালোকৰ নামৰ চৰকাৰী ঘৰৰ টকা যেতিয়া সোমাব চৰকাৰে দিয়া এই তথ্য অনুসৰি কিন্তু আপোনালোকৰ সেই টকাখিনি খৰচ কৰি ল'ব লাগিব আৰু এইটোৱে কিন্তু চৰকাৰী ঘৰৰ বাজেট। তো ইয়াতে কোৱা হৈছে চৰকাৰে ইটা কিনাৰ কাৰণে 28,463 টকা প্ৰদান কৰিব, বালি কিনাৰ কাৰণে 8,000 টকা প্ৰদান কৰিব আৰু তাৰপিছত কোৱা হৈছে চিমেণ্টৰ কাৰণে 18,240 টকা প্ৰদান কৰিব, MM ট্ৰষ্টয়েডৰ কাৰণে 8,643 টকা প্ৰদান কৰিব, তাৰপিছত 6 mm MS কয়েলৰ কাৰণে চৰকাৰে 2,880 টকা প্ৰদান কৰিব, উডেন ষ্টেলিঙৰ কাৰণে চৰকাৰে প্ৰদান কৰিব 3,097 ৰুপিজ, উডেন প্লাংকৰ কাৰণে চৰকাৰে প্ৰদান কৰিব 4,858 ৰুপিজ, তাৰপিছত আপোনালোকক চৰকাৰে ৰুফিং শ্বিট বা টিন কিনিবলৈ প্ৰদান কৰিব 12,651 টকা, তাৰপিছত কোৱা হৈছে ৰিডগিঙৰ কাৰণে চৰকাৰে প্ৰদান কৰিব 1,170 টকা, ভেণ্টিলেশ্যনৰ কাৰণে চৰকাৰে আপোনালোকক প্ৰদান কৰিব 1,250 টকা, তাৰপিছত হাৰ্ডৱেৰ বেম্বো আৰু কালাৰিঙৰ কাৰণে চৰকাৰে প্ৰদান কৰিব আপোনালোকক 3,615 ৰুপিজ। তো এতিয়া আপোনালোকক দেখুৱাই আছোঁ যে বস্তু কিনাৰ কাৰণে চৰকাৰে কিমান টকা আপোনালোকক প্ৰদান কৰিব। তো বস্তুবোৰ কিনাৰ কাৰণে চৰকাৰে আপোনালোকক 1,15,240 টকা প্ৰদান কৰিব আৰু আপোনালোকক চৰকাৰে লেবাৰ খৰচৰ কাৰণে প্ৰদান কৰিব। ইয়াতে প্ৰথমে কোৱা হৈছে মেচন বা কাৰ্পেণ্টাৰৰ কাৰণে 5,400 আৰু স্কিল লেবাৰৰ কাৰণে চৰকাৰে প্ৰদান কৰিব 9,360 ৰুপিজ আৰু আনস্কিল লেবাৰৰ কাৰণে 9,100। তো এই গোটেইখিনি মিলাই চৰকাৰে আপোনালোকক ইষ্টিমেট অফ এমাউণ্টত ইয়াতে কৈছে 1,30,000 আৰু জব কাৰ্ডৰ কাৰণে 9,100 টকা। এই গোটেইখিনি মিলাই আপোনালোকৰ চৰকাৰী ঘৰখন বনাবলৈ চৰকাৰে 1,39,100 ৰুপিজ প্ৰদান কৰিব। এতিয়ালৈকে কিন্তু চৰকাৰে চৰকাৰী ঘৰ বনোৱাৰ কাৰণে টকা বৃদ্ধি কৰা নাই, যেতিয়াই বৃদ্ধি কৰিব আপোনালোকক ভিডিঅ' বনাই নিশ্চয় ইয়াৰ আপডেটটো জনাই দিম। এতিয়াও কিন্তু চৰকাৰে 1,39,100 টকাই প্ৰদান কৰিব চৰকাৰী ঘৰ বনাবলৈ। তো আজি ইমানেই, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব।